নমস্কার সকলকে, মই ডায়েটিশিয়ান ঋতুমণি আপোনালোকক স্বাগতম জানালো লোকাল ফুড উইজডমৰ এটা নতুন ভিডিও লৈ। আজি অলপ ভিডিওটো ব্যতিক্রম হব, অলপ ব্লগ হিসাবে দেখাব খুজিছো। মোক আমন্ত্রণ করা হয়েছিল আঙ্গনবাড়িত, আঙ্গনবাড়ি পচলাবাড়িত বিজনীত হয় চিরাং ডিস্ট্রিক্ট অসমত। সো মই তাৰে কাৰণে গৈছিলো আৰু মোক ইনভাইট কৰিছিলে মোৰ এগৰাকী ক্লায়েণ্ট, লগতে মোৰ বাইদেউ হয়। সো তেওঁৰ লগত মই এই আঙ্গনবাড়িলৈ গুচি গ'লোঁ। এইটো প্ৰথমবাৰৰ বাবে নহয়, মই দ্বিতীয়বাৰৰ বাবে এই আঙ্গনবাড়িত গৈছোঁ। এইবাৰ উদ্দেশ্যটো আছিল কমপ্লিমেণ্টাৰী ফিডিং প্ৰমোশ্যন উইকৰ কথা পাতিব। কমপ্লিমেণ্টাৰী ফিডিং উইক মানে ছমাহৰ পিছত শিশু এটাই কি খাব লাগে কি নালাগে, আৰু আশাকৰ্মীসকল, তাৰ লগতে যিটো এৰিয়াৰ মা আছে, সৰু সৰু শিশুৰ মা আছে, মানে টডলাৰ্ছ আৰু ছয় মাহৰ ওপৰত যিবিলাক শিশু আছে তেওঁলোকৰ মাক আমন্ত্ৰণ কৰা হৈছিলে আৰু তেওঁলোকক আইডিয়া দিব খোজা হৈছিলে যে তেওঁৰ শিশুৱে কেনেকৈ খায়, কি খাব প্ৰথমবাৰ, আৰু কেনেকৈ তেওঁলোকে পুষ্টি পাব, এনাৰ্জি ডেন্স খাদ্য কেনেকুৱা, তাৰ বিষয়ে মোক মাতিছিলে ক'বলৈ। আৰু পৰিৱেশটো খুবেই ধুনীয়া আছিলে, তাতে আশাকৰ্মীসকল আৰু এই কণ কণ ছোৱালী আৰু ল'ৰা ছোৱালীবিলাকে খেলি আছিলে, ধেমালি কৰি আছিলে, আৰু গোটেই এটা এনভাইৰনমেণ্ট বনোৱা হৈছিলে যাতে মাসকলে কথাবিলাক বুজি পায়। আৰু আমি অকল আজি কথা নাপাতিম, আজি বিভিন্ন ধৰণৰ ৰেচিপিছো আমি ডেমনষ্ট্ৰেট কৰিব ওলাম এই যিটো প্ৰগ্ৰামত। আমাৰ উদ্দেশ্য আছিলে প্ৰেক্টিকেলি মাসকলক দেখুওৱা, যাতে ৰেচিপিছবিলাক তেওঁলোকে খুৱাব পাৰে নিজৰ সৰু কণ কণ ল'ৰা ছোৱালীক। আৰু এইবিলাক কিউটিজ, সৰু ল'ৰা ছোৱালীবিলাক কিউটি, মোৰ লগত খেলিও আছিলে কিছুমানে। আৰু ফুল, তাৰে ফুল ইমান ধুনীয়া পৰিৱেশ, মই জাষ্ট ক'ব নোৱাৰোঁ, বহুত ভাল লাগিছে যাই কেনে। মোৰ পৰিৱেশটো বহুত ৰ আছিলে, বহুত ইনচেণ্ট আছিলে মানুহবিলাক, আৰু ভাল লাগিছে অভাৰঅল যাই কেনে। তো এনেকৈ কণমানিবিলাক আহিছে মাসকলৰ লগত, এইটো আংগনবাড়ী চেণ্টাৰ হয় সেইকাৰণে এনেকুৱা ধৰণৰ প্ৰমোশ্যন হৈয়ে থাকে বিভিন্ন ধৰণৰ গভমেণ্টৰ ফালৰ পৰা। আংগনবাড়ী ICDSৰ আণ্ডাৰত পৰে, মানে বিশেষকৈ চাইল্ড ডেভেলপমেণ্ট, মাসকলৰ কাৰণে, প্ৰেগনেণ্ট লেডি, লেক্টেটিং লেডি, সিহঁতৰ কাৰণে বহুত ধৰণৰ প্ৰগ্ৰাম আয়োজন কৰা হয়। আৰু এনেকৈ এনচিয়'ৰ কৰা হয় যাতে মা আৰু বাচ্চা দুয়োগৰাকী ভালে থাকে। এনেকৈ তেওঁলোকে আহিছিলে। লাষ্ট টাইম মই নিউট্ৰিশ্যন মান্থত গৈছিলোঁ ছেপ্টেম্বৰ 2022ত। এইবাৰ আমন্ত্ৰণ কৰা হৈছিলে কমপ্লিমেণ্টাৰী উইক ফিডিং, যিটো ফিডিং উইক চেলিব্ৰেট কৰা হৈছে 8 আগষ্টৰ পৰা 14 আগষ্টত। যোৱা 12 আগষ্টত গৈছিলোঁ যদিও ভিডিঅ'টো দিবলৈ অলপমান দেৰি হৈছে। আৰু এইগৰাকী বাইদেউ আছিলে, মোক নিমন্ত্ৰণ কৰিছিলে। বাইদেউগৰাকীৰ নাম হ'ল অঞ্জুৱাৰা বাইদেউ। অঞ্জুৱাৰা বাইদেউক ইয়াতে মই ধন্যবাদ জনাব খুজিছোঁ এনেকুৱা অপৰ্চুনিটি দিয়াৰ বাবে। এতিয়া মই বিভিন্ন ধৰণৰ যিবিলাক কমপ্লিমেণ্টাৰী ফুডছ আছে, বিশেষকৈ ছমাহৰ পৰা এটা এজ গ্ৰুপ আমি বান্ধি দিছোঁ, ছমাহৰ পৰা 8 মাহ, 9 মাহৰ পৰা 12 মাহৰ ওপৰত কি খাব নাখাব। বিশেষকৈ লোকেল ফুডছৰ কথা মই ক'লোঁ। আমাৰ অসমৰ বহুত ধৰণৰ খাদ্যবস্তু আছে যিবিলাক শিশুৰ স্বাস্থ্য পৰিৱৰ্তন কৰিব পাৰে, কাৰণ আমাৰ শিশুবিলাকে মাল নিউট্ৰিশ্যনত ভোগে। এনে এটা ছুপাৰ ফুড হ'ল আমাৰ ভীমকল। ভীমকলৰ বিষয়ে আমাৰ মাসকলে জানে, বহুতে জানে, কিন্তু বহুতে আকৌ নাজানে। ভীমকল সৰু ল'ৰা ছোৱালীৰ কাৰণে ছুপাৰ ফুড হয়। তো ভীমকলটো মানে ইউজ কৰাটো বহুত ইম্পৰ্টেণ্ট হয় তেওঁলোকৰ ডে টু ডে ডেইলি ডায়েটত। কেনেকৈ ইউজ কৰিব সেইটোৰ বিষয়ে কোৱা হৈছে, কেনেকৈ খাব, বেলেগ ফল মূল কেনেকৈ খাব। একচুৱেলি প্ৰথমতে পিউৰি ফৰ্মত খাব লাগে, যেতিয়া বহুত সৰু থাকে, 6 মাহৰ পৰা 8 মাহলৈকে। পিউৰি মানে যিবিলাক ফল আছে বা যিবিলাক চব্জি আছে, যেনেকৈ ফলৰ ভিতৰত নাচপতি হৈ গ'ল, আপেল হ'ল, এইবিলাক অলপ বইল কৰি খোৱাটো ভাল সৰু, একদম সৰু থাকোঁতে, 6 মাহমান বয়সত বা 8 মাহ বয়সলৈকে। তাৰপিছত লাহে লাহে কেনে খুৱাব পাৰে কাট পিচেছত, এনেকৈ বস্তুবিলাক কোৱা হৈছে। মই মুড়িৰ কথা কৈছোঁ কাৰণ আমাৰ মাবিলাকে বিস্কিট আৰু গাখীৰ মিলাই কেনে সৰু ল'ৰা ছোৱালীক দি দিয়ে, শ্বৰ্টকাট মেথড এটা, যিটো খুবেই ক্ষতি কৰে তেওঁলোকক, কাৰণ বিস্কুটটো পেকেটত থাকে, তাতে বহুত ধৰণৰ কেমিকেলছ, বহুত ধৰণৰ ময়দা, চেনি, আৰু এইবিলাক সৰু ল'ৰা ছোৱালীৰ কাৰণে একেবাৰে চুইটেবল নহয়। আমি ইয়াতে সেইকাৰণে ভীমকলৰ এটা ৰেচিপি দেখাইছিলোঁ, আমাৰ মাসকলে এইটো খুৱায়ে বহুত সৰু ল'ৰা ছোৱালীক। ভীমকলৰ ৰেচিপিৰ কাৰণে ভীমকলটো এনেকৈ আমি অলপ পিটিকি লৈছোঁ, গুটিবিলাক আঁতৰাই লৈছোঁ, চাউলৰ গুড়ি ল'ম আৰু চাউলৰ গুড়িটো ভালকৈ ভাজি ল'ম।
যিমান পাৰে নেচাৰেল ফুড খোৱাবলৈ যত্ন কৰিব। পেকেটৰ বস্তুবিলাকত ৰিলাই হ'লে কিন্তু সৰু ল'ৰা ছোৱালীৰ যিটো চুগাৰ হয় আৰু ছল্ট হয় সেইটো ৰিকুৱাৰমেণ্টটো যিমান থাকে তাতকৈ বেছি থাকে সেইবিলাক ফুডত। সেইকাৰণে এইবিলাক যিমান পাৰে এভইড কৰিবলৈ যত্ন কৰিব। সৰু ল'ৰা ছোৱালী নিমখ আৰু চেনিটো যিমান পাৰে কম দিব। ছমাহ বয়সৰ পৰা এক বছৰলৈকেতো আমি বেছি চেনিও খাব নিদিওঁ, আমি নিমখো খাব নিদিওঁ। কিয় নিদিওঁ? কাৰণ যিটো ডেভেলপমেণ্ট ষ্টেজত থাকে সেইখিনিত কিন্তু তেওঁলোকৰ বহুত ক্ষতি কৰিব পাৰে পিছলৈ যায়। চ' ইয়াৰ কাৰণে আমি চালুগুৰি ভাজি গাখীৰ অলপ বইল কৰি তাতে দি দিছোঁ আৰু ভালকৈ মিক্স কৰি ল'ম। এনেকৈ মিক্স কৰি ল'ব আপোনালোকে যাতে লাম্পচ বা গুটি ফৰ্ম নহয়, ভালকৈ মিক্স কৰি ল'ব। বহু সৰু ল'ৰা ছোৱালী একো খাব নোখোজে, সেইকাৰণে অলপমান এনেকুৱা ধৰণৰ ৰেচিপিজ যিবিলাক এনাৰ্জি ডেন্স হয়, অলপ খালে বহুত এনাৰ্জি পাব, সেইবিলাক আপোনালোকে এনচিয়'ৰ কৰিব লাগে যাতে শিশুবিলাকে খোৱা আৰম্ভ কৰে। এটা বস্তু মন ৰাখিব, যেতিয়া কমপ্লিমেণ্টেৰী ফিডিং ষ্টাৰ্ট কৰা হয় তেতিয়া ডাইৰেক্ট চেনি আৰম্ভ নকৰিব, তাল মিশ্ৰি ব্যৱহাৰ আপোনালোকে কৰিব পাৰে, অলপকৈ বহুত বেছি নিদিব। তেওঁলোকে একচুৱেলি টেষ্ট বাৰ্ডটো ডেভেলপে নহয়, মিঠা কি তাৰপিছত নিমখীয়া কি এইটো বস্তু তেওঁলোকে ভালকৈ বুজি নাপায়, সেইকাৰণে সিহঁতক বেছি নিমখ আৰু চেনি খুৱাব নাযাব। আৰু যেতিয়াই প্ৰিপেৰেশ্যন কৰে মন কৰিব আগতে ভালকৈ হাত ধুই ল'ব, হাইজিন মেইনটেইন কৰাটো খুবেই দৰকাৰী। আৰু আৰু এটা বহুত ইম্পৰ্টেণ্ট কথা, আমি কি কৰোঁ, গাজৰ ভাল বুলি আমি গৰমতো শিশুবিলাকক গাজৰ বইল কৰি পিটিকি দিওঁ, ডক্টৰেও কয় আমাক। আজিকালি মই দেখা পাইছোঁ বহুত ডক্টৰৰ তাতে PDF ফাইল থাকে, কিছুমান ফাইল থাকে অলৰেডি বনোৱা কি বয়সত কি খাব দিয়া থাকে, য'ত বিভিন্ন ধৰণৰ খাদ্য যিবিলাক আমাৰ নহয় যেনেকৈ অ'টছ কিবা কিবি এনেকুৱা খাদ্য যিবিলাক শিশুৰ ডায়েটত এড কৰা হয়, মই ভাবোঁ তাতেই ভুল কৰা হয়, কাৰণ প্ৰচেছ বস্তুবিলাক আমাৰ শিশুৰ কাৰণে একেবাৰে ঠিক নহয়। আৰু এই গৰমত যদি আমি শিশুক এনেকৈ গাজৰ দিওঁ তেনেহ'লে কিন্তু আনচিজনেল বস্তু দিয়া হয়, আৰু পেষ্টিচাইডটো জানেই আনচিজনেল বস্তুত কিমান ধৰণৰ কেমিকেলছ দি গ্ৰ' কৰা হয়। কাৰণে চাওক আপোনালোকে বাচ্চাবিলাক খাব, আপোনালোকে ট্ৰাই কৰক, অকল লোকেল বস্তু লৈ কেনে আপোনালোকে চেষ্টা কৰি চাওকচোন, চাওকচোন বাচ্চাবিলাকে ইমান ধুনীয়াকৈ খাইছে, মই এক্সপেক্টেই কৰা নাছিলোঁ যে সিহঁতে ভাল পাব বুলি। চ' একো নহয়, আমি ভীমকলৰ ৰেচিপিটোত অকল চাউল গুড়িটো ভাজি লৈছোঁ, গাখীৰটো ভালকৈ বইল কৰি লৈছোঁ, তাৰপিছত চাউলৰ গুড়িটো দি তাৰ এক্সট্ৰাকে আমি কলটো পিছত দিছোঁ, তাতেই দিয়া নাই, কলটো মিক্স কৰি দিছোঁ। আৰু এই শিশুটো চাইছেনে, ই বহুত ভালকৈ খাইছে, সবচে বেষ্ট দিয়ে খাইছে, গোটেই প্লেট মানে বাটি কমপ্লিট কৰিছে। আৰু এই শিশুটো আপোনালোকে দেখা পাইছে সি মাল নিউট্ৰিশ্যনত ভুগি আছে, মানে বহুত দুৰ্বল বুলি কৈছে। ই যদি এই ৰেচিপিটো ৰেগুলাৰ খায় এনাৰ্জিটো কিন্তু বহুত সোনকালে পাই যাব, গ্ৰ'থটোও কিন্তু ভাল হ'ব, ওজন বঢ়াটো কিন্তু আপোনাৰ শিশুৰ বহুত হেল্প কৰিব। চাওক বাচ্চাবিলাকে বহুত এনজয় কৰিছে, অকল এজন নহয় বাকী চাওক বাকীবিলাকেও ধুনীয়া ধুনীয়াকৈ খাই আছে। আপুনিও চেষ্টা কৰক আপোনাৰ শিশুক এইটো ৰেচিপি দিবলৈ। এতিয়া আহিছোঁ দ্বিতীয় ৰেচিপিলৈ। দ্বিতীয় ৰেচিপিটো হ'ল কাউনৰ পায়স। কাউন মানে ফক্সটেইল মিলেট। চাওক মিলেট এইটো ইণ্টাৰনেশ্যনেল ইয়াৰ অফ মিলেট চেলিব্ৰেট কৰা হৈছে, আৰু মিলেটটো আমাৰ বহুত আগৰ বস্তু, আমাৰ নিজৰ বস্তু, এইটো কেতিয়াও বাহিৰৰ পৰা অহা নাছিলে। চ' এই কাউন আছিলে আমাৰ আগৰ পৰাই ইউজ কৰা এটা মিলেট। এতিয়া এই কাউনৰ পায়স বহুতে খাইছে, আপুনি নিজৰ মাক বা আপোনালোকে নিজৰ আইতাক সুধিলে গম পাব, বহুতে একাদশীৰ দিনাখনো কাউনৰ ভাত বনাই খায়, আৰু খীৰটো মেক্সিমাম মানুহ আগৰ মানুহে খাইছে। চ' এই খীৰটো কিন্তু খুবেই পুষ্টিকৰ হয়, অকল ইয়াতে কাৰ্বহাইড্ৰেট বুলি নহয়, ইয়াতে বিভিন্ন ধৰণৰ ভিটামিন থাকে, মিনাৰেলছ থাকে, শিশুৰ গ্ৰ'থত ই বহুত এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰিব। কাউনৰ পায়স আপোনালোকে সৰু ল'ৰা ছোৱালীক 9 মাহৰ পিছত বা আপোনালোকে 12 মাহৰ পিছৰ পৰা ইয়াক আৰম্ভ কৰিব পাৰে, সপ্তাহত দুদিনমান দিব পাৰে। আপোনালোকে টেষ্টৰ চিন্তা কৰিব নালাগে, টেষ্টটো খুবেই ভাল হয়, আৰু মিঠাৰ কাৰণে আপোনালোকে তাল মিশ্ৰি ব্যৱহাৰ কৰিব। কাউনৰ লগে লগে বেলেগ মিলেট যেনেকৈ মাৰুৱা যাক ৰাগি বুলি কোৱা হয় সেইটোৱে খুব ভাল হয়, সেইটো এটা ভাল অপশ্যন হয় আপোনাৰ শিশুৰ কাৰণে। সেইটো মাল্ট বনাই কেনে খুৱাব পাৰে, সেইটো ৰেচিপি মই চেনেলত আগতে শ্বেয়াৰ কৰিছোঁ, আপোনালোকে এবাৰ চাই ল'ব পাৰে। গাখীৰ বা পানী বা গাখীৰ পানী মিক্স কৰিও আপোনালোকে এইটো বনাব পাৰে, ৰাগিৰ যিটো মই ৰেচিপি ক'লোঁ আপোনালোকক। চ' এনেকৈ মিলেটছ এড কৰা সৰুৰ পৰাই আমি ষ্টাৰ্ট কৰিব লাগিব, কাৰণ যে আজিকালি কমপ্লিকেটেড যিবিলাক ডিজিজেছ আছে যেনেকৈ আপোনাৰ ডায়েবেটিছে হওক বা প্ৰেছাৰে হওক বা থাইৰয়ডে হওক, বিভিন্ন ধৰণৰ ৰোগ,
এই রোগবিলাক কিন্তু এদিনতে আহা নাই, সৰুৰ পৰা কেনেকে আমি ডাঙৰ দীঘল কৰিছো এইবিলাকৰ ওপৰত ডিপেণ্ড কৰে। সো কাৰণৰ পায়ক চাওক, নৰ্মেল যেনেকে আপুনি পায়ক বনায় তেনেকে বনাব লাগে। গাখীৰটো ভালকে বইল কৰি ল'ব আৰু তাতে অলপমান কাউন দি দিব। মিঠাৰ কাৰণে আমি মিশ্ৰি ব্যৱহাৰ কৰিছো। ইয়াতে এটা বহুত ধুনীয়া দৃশ্য মই দেখা পাইছো। ইয়াতে মই দেখা পালো যে আংগনবাড়ীত শিশুসকলক অন্নপ্ৰাশন দিয়া হয়। কিয় দিয়া হয়? কাৰণ বহুত ঘৰত সাতমাহ আঠমাহ নমাহ হৈ যায় কিন্তু আৰম্ভ নকৰে। ওপৰৰ পৰা খোৱা যায় কমপ্লিমেণ্টেৰী ফিডিং বুলি কোৱা হয়, সেইটো কিন্তু আৰম্ভ নকৰে। তেনে ক্ষেত্ৰত আংগনবাড়ীয়ে ইনিচিয়েটিভ লয় যাতে শিশুৰ পুষ্টিত কোনো হাৰ্ম নহয় বা কোনো ধৰণৰ ইম্পেক্ট নপৰে। সো এই শিশুটোৰ ইয়াতে অন্নপ্ৰাশন দিয়া হৈ আছে আৰু আমাৰ বাইদেউ অঞ্জুৱাৰা বাইদেৱে প্ৰথম পায়সটো খুৱাই দি আছে। ধুনীয়াকে ৰিচুৱেল যিখিনি পাৰোঁ আমি ভগৱানক নমন কৰি কেনে এই শিশুটো যাতে আৰম্ভ ভাল হয়, নিজৰ স্বাস্থ্য ভাল থাকে আৰু ই ডাঙৰ মানুহ হয়। সো সকলোৱে আশীৰ্বাদ কৰিব যাতে ভালকে সুস্থ থাকে, সবল থাকে। সো বহুত ধুনীয়া দৃশ্য এইবিলাক। একচুৱেলি আমি টাউন চহৰত ইমান এইবিলাক বস্তু উইটনেছ নকৰোঁ বা দেখা নাপাওঁ, বাট গাঁৱত এইবিলাক বস্তু চালে ইমান ইনচেণ্ট মানুহবিলাক, ইমান মৰম লগা মানুহবিলাক চালে খুবেই ভাল লাগে। সো ইয়াতে আমাৰ গাঁৱৰ পায়স হৈ গৈছে ৰেডি, ৰেডি টু চাৰ্ভ। এতিয়া প্ৰথম হ'ল, প্ৰথমতে এই যিটো আমি বনাইছিলোঁ কলৰ ভীম কলৰ ৰেচিপি, এইটো খাই একদম পেট ভৰাই ল'লে সৰু ল'ৰা ছোৱালীবিলাকে, শিশুবিলাকে। সো এতিয়া আমি চাৰ্ভ কৰিম সিহঁতক গাঁৱৰ পায়স। আপোনালোকে আগত কাউনৰ পায়স খাইছে নেকি? খালে আমাক কমেণ্ট ছেকশ্যনত জনাব আৰু কেনে পাইছে আপোনালোকে লিখি জনাব পাৰে। ইয়াতে আমাৰ সৰু শিশুবিলাক আৰু মাবিলাকক আমি চাৰ্ভ কৰিছোঁ কাউনৰ পায়স। তো প্ৰথমবাৰৰ বাবে খাইছে যদিও ইমান বেয়া পোৱা নাই, ভালে পাইছে। তো আগতে যিটো আগৰ ৰেচিপিটো বহুত পেট ভৰাই খাই লৈছে, এতিয়া অলপ অলপ মানে টেষ্ট কৰি আছে, যদিও বা ৰেচপন্স খুবেই ভাল। এতিয়া আমি নিজৰ তৃতীয় ৰেচিপিটো ষ্টাৰ্ট কৰি আছোঁ। তৃতীয়টো আমি বনাম বেচনৰ লাড়ু। বেচনত বহুত ভাল পৰিমাণে প্ৰটিন থাকে আৰু যিহেতু এইটো পালচ হয় বা এটা দালি ভেৰাইটি হয়, মাহ ভেৰাইটি হয়, সেইকাৰণে এইটো আমাৰ কাৰণে খুবেই পুষ্টিকৰ, বিশেষকৈ সৰু শিশুবিলাক। সো ছমাহৰ পিছত আপোনালোকে ডাইৰেক্ট আৰম্ভ নকৰিব, এইটো মই চাজেষ্ট কৰিম। এইটো যিটো লাড়ু হয় আপোনালোকে 12 মাহ বা 1 বছৰৰ পিছতে শিশুবিলাকৰ আৰম্ভ কৰিব পাৰে। ঘিটো ঘৰুৱা ঘি ব্যৱহাৰ কৰিব, বাহিৰৰ ঘি ব্যৱহাৰ নকৰিব। আৰু আমাৰ অন্নপ্ৰাশন যিটো শিশু আছিল তাৰ লগত অলপমান সময় কটালোঁ, বহুত ভাল লাগিল। আৰু এতিয়া আমি ইয়াতে ৰেচিপিত আহি গৈছোঁ। ৰেচিপিখিনি গাইড কৰিছে আমাক অঞ্জুৱাৰা বাইদেৱে। সো মই অলপমান ইপিন সিপিন কৰি আছিলোঁ, বাইদেৱে আমাক ধুনীয়াকৈ গাইড কৰি দিছে। চাওক, যিমানে হওক যোনে ঘৰত ৰন্ধা বঢ়া কৰে তেওঁলোকৰ এক্সপিৰিয়েঞ্চৰ লগত আমাৰ নলেজ কেতিয়াও ভাল নাপায়। সো তেওঁৱে ইনিচিয়েটিভটো লাষ্টত লৈ লৈছে। সো এইটোৱে সবচে ডাঙৰ কথা যে এক্সপিৰিয়েঞ্চটো কিয় কাউণ্ট হয়। নলেজতকৈ বেছি এক্সপিৰিয়েঞ্চৰ নাম আছে, বাট নলেজ আৰু এক্সপিৰিয়েঞ্চ যদি একেলগে আহি যায় তেন্তে আমি বহুত ৱণ্ডাৰ কৰিব পাৰোঁ। বেচনৰ এই লাড়ুবিলাক আপোনালোকে কেইদিনমান ৰাখিও কিন্তু দিব পাৰে। আৰু আমাৰ প্ৰগ্ৰাম আজিৰ কাৰণে এটি হ'ল, আমি কৰিলোঁ বাই বাই বিদায় চবকে। আৰু তাতেই অকণমান আমাক খোৱা বনাই দিলে, বহুত টেষ্টি আছিলে। আৰু শেষত যিখিনি আমি চব্জি শ্ব'কেচ কৰিলোঁ সেইখিনি আমাক বান্ধি দি দিলে। মই আশাকৰ্মীসকলক ধন্যবাদ জনাইছোঁ দিনটো স্মৰণীয় কৰাৰ বাবে আৰু আপোনালোকক ভিডিঅ'টো চোৱাৰ বাবে।